যে বিদায় লোৱাৰ পৰত পুৱা জন্তু হেতা নিস্তেজ হৈ বাঁহৰ আগেৰে গুচি যায়। নিশাটো হৃদয় ভৰাই জোনাক বিলাই ক্লান্ত হৈ গুচি যায় আকৌ আহিবৰ বাবে। বিদায়ী জোনৰ বিপৰীতে মেঘত ৰং বিয়পাই আহে শিশু বেলিটো। লাহে লাহে সি তৰুণ হ'ব, ভৰুণ হ'ব আৰু সিও বিদায় ল'ব অস্তাচলত আকৌ আহিবৰ বাবে। সেই জোনটোত, সেই বেলিটোত দিনে নিশাই অহৰহ থাকে এখন প্ৰেৰণাৰ মুখ। দুখৰ চকুলোৰে তিতি যোৱা আকাশখনত উচুপি থকা মুখখন হৈ যায় এখন সাধু ৰঙৰ ৰামধেনু। আন্ধাৰতো, পোহৰতো, ধুমুহাতো সেই একেখন অবিচল সঞ্জীৱনী মুখ। এনেকৈয়ে মুখখনে এটা জীৱনক লৈ ফুৰে পৃথিৱীত, নতুবা মুখখন সেই জীৱনে আকাশত উৰুৱাই থকা এখন হেঁপাহৰ চিলা।